এসময়ৰ জনপ্ৰিয় শিল্পী আজি ভাতমুঠিৰ বাবে কৰিছে সংগ্ৰাম। মাজে মাজে দতৰাখন হাতত তুলি লৈ মনত পেলাই অনাতাঁৰ কেন্দ্ৰৰ দিনবোৰলৈ। এসময়ত শ্ৰোতাক কণ্ঠৰ যাদুৰে সন্মোহিত কৰিছিল লোকগীতৰ শিল্পীগৰাকীয়ে, কিন্তু আজি জীৱনৰ অন্তিম মুহূৰ্তত সীমাহীন দিনতাত কক বকাইছে। ভাতৰ পেটমুঠিৰ বাবে কৰি গৈছে বাঁহৰ সামগ্ৰী প্ৰস্তুতৰ কাম। দালা চাঙলি বিক্ৰী কৰোঁ। দালা চাঙলি হয়তো মোৰ জৰা হয়, কিন্তু এখন দালাটো একদিনতো ওলাব নোৱাৰোঁ নহয়, বান্ধি বান্ধি এখন দালা চাঙলিতে চাঙলি সেইখিনি আৰু 200-300 মান টকা হয় আৰু। হলি আৰু একেদিনে হলিতো কামতে আহিল, 3-4 দিনমান হয়। দোতাৰাখন লৈ আজিও গুণগুণাই তাহানিতে গোৱা লোকগীতবোৰ গাই মন জোৰ পেলায়, কিন্তু এই শিল্পীগৰাকীয়ে আজি কপতি পাবলৈ সক্ষম নহল শিল্পী পেঞ্চন। দৰিদ্ৰতাত ককবকাই থকা শিল্পীগৰাকীয়ে শিল্পী পেঞ্চন বিচাৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ কাতৰ আহ্বান জনায়। 20 বছৰ হ'ল আবেদন কৰা শিল্পী পেঞ্চন, কিন্তু আজিলৈ পোৱা নাই। ছাৰে যদি দয়া কৰি মই নমৰাৰ আগতে যদি এই বস্তুখিনি মোক দিলেও হয়, তেতিয়া তেওঁৰো ধন্য, মোৰো ধন্য। অকিমতে ভকতি কৰিম মই তোমাত হৰিয়ে, মই মোৰ অমতি নাজানো তাৰ পাই, কিমতে ভকতি হৰি মই তোমাত হৰি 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 এ, মই মোৰ মতি নাজানো তাৰ উপায়। মহাবলবন্ত দুৰ্বাখনা ঘৰ হৰিয়ে, নগৰবেৰাৰ পৰা জাকিৰ হুছেইন মণ্ডলৰ ৰিপৰ্ট, টাইম 8।